আপোনালোকে ইতিমধ্যে জানে যে যোৱা 22 তাৰিখে মুকুল কাঠাৰ তেখেত সেক্রেটারি কার্বি আংলং অটোনমাস কাউন্সিলৰ সেক্রেটারি তেখেতৰ বিৰুদ্ধে এখন এজাহাৰ দিছিলে চেংপি টেৰংপি নামৰ এগৰাকী মহিলা তেখেতৰে সিষ্টাৰ ইন ল' যে তেখেতক এছল্ট কৰা বুলি সেই সম্বন্ধে 22 তাৰিখে এখন এজাহাৰ পাই আমি এটা গোচৰ ৰুজু কৰিছোঁ আৰু এই গোচৰ তদন্ত চলি থকা অৱস্থাতে সিদিনাই সন্ধিয়া অলপ দেৰিকৈ মুকুল কাঠাৰে তেখেতৰ নিজৰ ইন ল'জৰ ঘৰত গৈ এটা ইনচিডেণ্ট কৰা বুলি খবৰ পোৱা যায় আৰু তেখেতে গৈ তাত তেখেতৰ ৱাইফে সেই সম্বন্ধে যোৱাকালি এখন এফ আই আৰ আমাক দিয়ে তেখেতৰ ৱাইফৰ নাম হ'ল লিণ্ডা লিন টেৰংপি আৰু এই দুয়োটা গোচৰ প্ৰথম গোচৰটো পোৱাৰ লগে লগে আমি সিদিনাই নিশা মুকুল কাঠাৰৰ ঘৰত আমি তেখেতক চাৰ্চ কৰিবলৈ যোৱা হয় কিন্তু তেখেত ইতিমধ্যে ঘৰত নাছিলে তেখেতৰ ঘৰ চাৰ্চ কৰা হ'ল আৰু গম পোৱা গ'ল যে তেখেত ডিফুত বৰ্তমান নাই তাৰপিছত আমি বেলেগ বেলেগ খবৰ লগাই গম পালোঁ যে তেখেত গুৱাহাটীৰ ইতিমধ্যে ইয়াৰ পৰা ডিফুৰ পৰা ওলাই গৈছে আৰু আমি তেখেতক কৰায়ত্ব কৰিবৰ কাৰণে বেলেগ বেলেগ ধৰণৰ প্ৰচেষ্টা আমি অব্যাহত ৰাখিছোঁ আৰু যিটো তেখেতে ৰিভলভাৰ ব্যৱহাৰ কৰিছিল তেখেতে ফায়াৰ কৰিছিল সেই ৰিভলভাৰটো আমি ইতিমধ্যে জব্দ কৰিছোঁ তেখেতৰ ঘৰত আমি পাইছোঁ উদ্ধাৰ কৰিছোঁ আৰু তদন্ত অব্যাহত আছে আৰু কিবা ইয়াৰ বিগত অনাগত সময়ত কিবা যদি নতুন তথ্য আহে আমি আপোনালোকক জনাম তেখেতে ঘৈণীয়েকে তেখেতক মিছবিহেভ কৰা বুলি দিছে আৰু এটা ফায়াৰ কৰা বুলি দিছে এজাহাৰ নাই ইণ্টিমিডিয়েট কৰা বুলি কৈছে এছল্ট ফিজিকেলি কৰা নাই ইণ্টিমিডিয়েট কৰা বুলি কৈছে আৰু এক ৰাউণ্ড ফায়াৰ কৰিছে মাটিত আৰু ফায়াৰ বুলেট হয় এই গোচৰ ৰুজু হৈছে ইতিমধ্যে তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে আপোনাৰ ডিপু পি এছ কেছ নম্বৰ 43/23 আণ্ডাৰ ছেকশ্যন 341, 323, 506 আই পি চি আৰু যিটো পিছৰ গোচৰ ৰুজু হৈছে সেইটো ডিপু পি এছ কেছ নম্বৰ 44/44/23 (ছেকশ্যন 447, 294A, 506) আই পি চি ৰিডুইট ছেকশ্যন 25(1A)/27 আৰ্মছ এক্ট